আমাৰ ইয়াত মানে নতুনকৈ খোলা হৈছে নেমকেয়াৰ চকুৰ সমস্যাৰ কাৰণে, যেনেকৈ নিয়াৰেষ্ট ওচৰত চাবলৈ কম হয়, চকুৰ গুৰি খজুৱা, চকুৰ পানী ওলোৱা। ব্লু ব্লক বুলি কয়, চকুৰ ৰেটিনাটো মানে বাচি থাকিব। আৰু নানান ৰকমৰ চকুৰ ডিজিজ যেনেকুৱা থাকে বা বেমাৰ, মূৰৰ বিষ হওক, কেটেক হওক, চকুত চালি পৰা হয়, এই তাৰ কাৰণে আমি ইয়াত ট্ৰিটমেণ্টটো কৰা হয়। ইয়াত আমাৰ ডক্টৰো থাকে দুজনকৈ, তাৰপিছত অৰ্থমেটিক্সো আছে, ৰাতিপুৱা 10টাৰ পৰা সন্ধিয়া 7টালৈকে থাকি। ডক্টৰ কেতিয়া লগ পাওঁ? ডক্টৰ ৰাতিপুৱা 10টাৰ পৰাই থাকে, সপ্তাহে ৰেগুলাৰেই থাকে, দেওবাৰে খালি বন্ধ থাকে আমাৰ। আৰু যোগাযোগ কৰা আমাৰ নম্বৰ থাকিবই, আপোনালোকে কৰিব পাৰে এইটো নেমকেয়াৰত, নেমকেয়াৰ হস্পিটেলত। আৰু কেতিয়াবা কোনোবা যদি এনেকৈ গাঁও অঞ্চলত কোনোবা যদি অনেজৰ থাকে, তাক আমি কেম্প হিচাপে যাব পাৰোঁ। আমাক যদি কণ্টেক্ট কৰে, আমাক যোগাযোগ কৰে, তেতিয়া আমি গৈ কেনেও হ'লেও মানে কেম্প এটা কৰি দিয়া মানে সুবিধা চাৰ্ভিছটো দিব পাৰি। আগে পিছে বহুত কৰিছোঁ আমি, কোটপালিৰ পৰা কৰিছোঁ, যেনেকৈ চাৰিদুৱাৰো আমাৰ আছে, মিছামাৰীত আছে, ৰাঙাচুক আছে, এই সমস্যাবিলাকত গৈ কেনে আমি কৰিছোঁ মানুহৰ ৰাইজৰ কামবিলাক কৰাইছোঁ। আৰু আমাৰ নেমকেয়াৰত এতিয়া বৰ্তমান আমাৰ ইনষ্ট্ৰুমেণ্ট কিছুমান নতুন নতুন আহিছে, আধুনিক টাইপ, যেনেকৈ সেইটো হ'ল চকুত ৰঙা পৰা, চকু ফুলা, আপোনাৰ গ্ল' কমা, পানী চকুত জমা হোৱা সুবিধাবিলাক, এই ইনষ্ট্ৰুমেণ্টবিলাক মানে মেচিনাৰী বস্তুবিলাক আধুনিক যুগৰে সামগ্ৰীবিলাক চেক কৰা হয় ডক্টৰ। লগতে আমাৰ এইটো মেচিন হৈ গ'ল আপোনাৰ যেনেকৈ কম্পিউটাৰ, চকুৰ পাৱাৰ পৰীক্ষা কৰি আমি যেনেকৈ দিয়া হয়, আগতে ধৰক গছপাৰি চোৱা হৈছিল, আজিকালি নতুন নতুন সামগ্ৰীবিলাক ওলোৱাৰ কাৰণে সুবিধা হৈছে ৰাইজৰ কাৰণে, ভালদৰে আমাৰ চোৱা হয়। লগতে আমাৰ চশমাও যোগান ধৰা হয়, কাষতে আমাৰ ওলোৱা কোনোতে চশমাও আছে। আৰু নেমকেয়াৰ বহুত সুবিধাও আছে, গাইনীৰ পৰা লৈ অৰ্থপেডিকৰ আছে, তাৰপিছত মেডিচিন স্পেচিয়েলিষ্ট আছে, তাৰপিছত আল্ট্ৰাচাউণ্ড, ECG, এইবিলাক আমাৰ নাৰ্ছিংহোমত সুবিধা আছে, ব্লাড চুগাৰ আছে, নেমকেয়াৰ মানে নতুনকৈ এইটো সংযোগ হৈছে, নতুনকৈ হৈছে। এই যদি আপোনালোকে আগবাঢ়িব আছে, তলত কণ্টেক্ট নম্বৰ থাকিবই, আপোনালোকে যোগাযোগ কৰিব পাৰে।